হৰি বৰমণি, আপুনি মোক চুপ থাপ বুলি কৈছে? আপোনাতকৈ কিন্তু বয়সত মই বহুত ডাঙৰ দেই। ও মা, ও মুন্দা, ও নব, পাহি ও, ও দা, দেতেইগা, মই ডাঙৰ কথা হ'ল। মই নাথ দাদে, চাওঁ চাওঁ চাওঁ, আহা আহা। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।